নমস্কাৰ প্ৰথমে মই মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি মই পুনৰ এবিধ পিঠা বনাবলৈ লৈছোঁ আৰু এই পিঠাবিধ খাবলৈ খুব বেছি ভাল লাগে আপোনালোকে এইবাৰ বিহুত এই পিঠাবিধ বনাব পাৰে আহকচোন তেন্তে মই এই পিঠাবিধ আজি কিদৰে বনাইছোঁ আপোনালোকক দেখুৱাওঁ তাৰ বাবে মই প্ৰথমে এয়া গেছৰ ওপৰত এখন কেৰাহী গৰম হ'বলৈ দিছোঁ তাতে মই দি দিছোঁ দুচামুচ ঘিউ ঘিউখিনি অকণমান গৰম হ'লে তাতে মই এক কাপ চুজি লৈছোঁ চুজিখিনি এই ঘিউতে অলপ সময় ভালদৰে ভাজিব লাগিব গেছৰ জুইটো কমাই মই এইখিনি প্ৰায় 3-4 মিনিটমান সময় ভালদৰে এনেকৈ ভাজি ল'ম অলপ সময় ভালদৰে ভজাৰ পিছতে এতিয়া ইয়াতে দিব লাগিব গাখীৰ গাখীৰ মই দুকাপ লৈছোঁ এই মগটোতে লৈ লৈছোঁ আৰু যিমানটো প্ৰয়োজন হ'ব তেনেকৈ আমি দি যাম গেছটো মই কমাই ৰাখিছোঁ আৰু গাখীৰটো কম কমকৈ দি যাম একেকোবতে গোটেইখিনি ঢালি নিদিওঁ নহ'লে একেবাৰে ঢিলা হৈও যাব পাৰে আৰু বেছি টানো কৰিব নালাগিব বা বেছি ঢিলাও হ'ব নালাগিব এটা জোখত ৰাখিব লাগিব আৰু এনেদৰে মই দি আছোঁ আৰু বহুত বেছি আৰু নালাগে গোটেইখিনি প্ৰয়োজন নহ'লে এতিয়া মই ভালদৰে এইখিনি এনেকৈ মিক্স কৰি দিলোঁ আৰু অলপ সময়ৰ পিছত এয়া চক এইখিনি টান হৈ আহিলে আৰু যেনেদৰে আমি চুজি বনাওঁ তেনেকুৱা জোখতে ৰাখিলে হ'ব আৰু এতিয়া মই এইখিনি থালত উঠাই ৰাখিছোঁ আৰু এইখিনি সম্পূৰ্ণৰূপে এতিয়া ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা এতিয়া হোৱাৰ পিছত মই এইখিনি এতিয়া হাতেৰে খুব ভালদৰে মঠি ল'ম আৰু যিদৰে আমি আটা মঠোঁ খুব ভালদৰে এই চুজিখিনি মঠিব লাগিব যিমান ভালদৰে এইখিনি মঠা হ'ব পিঠাটো খাবলৈ সিমানেই ভাল হ'ব আৰু অলপ সময় এনেদৰে মঠাৰ পিছতে এতিয়া মই ইয়াতে 2-3 চামুচমান পাউডাৰ গাখীৰ দি দিছোঁ পাউডাৰ গাখীৰ যদি দি দিয়ে ইয়াৰ টেষ্টটো খুব বেছি ভাল লাগে আৰু পাউডাৰ গাখীৰ দিয়াৰ পিছতো এইখিনি খুব ভালদৰে এনেকৈ মঠি দিম আৰু যদি আপোনালোকৰ অকণমান টান যেন পায় তেতিয়া অকণমান ইয়াতে ঘিউ মিলাই দিব পাৰে বা অকণমান গাখীৰো লিকুইড গাখীৰ মিলাই দিব পাৰে কিন্তু মোৰ একদম জোখৰ হৈছে আৰু কোমল হৈছে আৰু এতিয়া এইখিনি হৈ গৈছে আৰু এতিয়া এইখিনি পিঠাৰ শ্বেপ দিব লাগিব এতিয়া মই এচামুচ ঘিউ লৈ লৈছোঁ যাতে আমি পিঠাখিনি শ্বেপ দিওঁতে হাতত লাগি লাগি যদি ধৰে তেতিয়া অকণমান ঘিউ এনেদৰে সানি ল'ম তেতিয়া হাতত লাগিও নধৰে আৰু এতিয়া এইখিনি প্ৰথমতে ইমানটো জোখতে লৈছোঁ যদি আপোনালোকে পিঠাটো ডাঙৰ কৰিব বিচাৰে অকণমান লাডুটো ডাঙৰকৈ ল'ব আৰু এইটো জোখতে মিডিয়াম চাইজ আৰু এইটোৱে ভাল হয় আৰু এতিয়া মই এইখিনি এনেদৰে গোটেইখিনি বনাই ল'ম এতিয়া গোটেইখিনি মোৰ পিঠা শ্বেপ দিয়া হৈ গ'ল আৰু এতিয়া মই গেছৰ ওপৰত উঠাই দিছোঁ এখন কেৰাহী আৰু প্ৰথমে আমি ইয়াতে অলপ চেনীৰ চিৰাপ বনাই লওঁ তাৰ বাবে মই ইয়াতে চেনী লৈছোঁ এক কাপ চেনীখিনি দিয়াৰ পিছত ইয়াতে দিম মই দুকাপ পানী আৰু পানীটো দিয়াৰ পিছত এইখিনি খুব ভালদৰে উতলিবলৈ দিব লাগিব আৰু খুব ডাঠ চিৰাপ আমাৰ প্ৰয়োজন নাই মাত্ৰ আমি এইখিনি গলি যোৱালৈকে আৰু অকণমান চিৰাপটো ডাঠ হ'লেই হ'ব ভালদৰে উতলিবলৈ দিম আৰু উতলি থাকোঁতেই ইয়াতে মই ইলাচি খুন্দি লৈছোঁ দুটা আৰু ইলাচি অকণমান দি দিছোঁ তেতিয়া গোন্ধটো খুবেই ভাল হয় পুনৰ এতিয়া ভালদৰে উতলিবলৈ দিছোঁ আৰু এই চিৰাপখিনি ৰংটো ভাল হ'বৰ বাবে মই ইয়াতে অকণমান ব্যৱহাৰ কৰিছোঁ কেশৰ আৰু কেশৰ যদি আপোনালোকৰ নাথাকে নিদিলেও একো নাই আৰু ৰংটো যেতিয়া ভাল হয় অকণমান হালধীয়া নিচিনা হয় খুবেই ভাল লাগে দেখি আৰু কেশৰ আমাৰ শৰীৰৰ কাৰণে খুব বেছি ভাল অলপ সময় উতলাৰ পিছত এয়া চাওক ৰংটো খুবেই ধুনীয়া হৈছে আৰু চেনীৰ চিৰাপটো এনেকুৱা হ'লেই হ'ব আৰু উতলাই থকাৰ কাৰণে অকণমান কমিও গ'ল আৰু অকণমান আঠা আঠা হ'ল আৰু এইটো সময়তে আমি গেছটো অফ কৰি দিম হৈ গৈছে এইখিনি চেনীৰ চিৰাপখিনি নমাই ৰখাৰ পিছত এতিয়া মই পুনৰ ফ্ৰাইং পেন এখন উঠাই দিলোঁ তাতে ৰিফাইন তেল দি দিলোঁ তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া মই এয়া পিঠাখিনি মই ভাজি ল'ম আৰু এনেকুৱা বহল টাইপৰ ফ্ৰাইং পেন হ'লে পিঠা ভাজিবলৈ খুবেই ভাল হয় আৰু মই কেইবাটাও পিঠা একেলগে এয়া ভাজি লৈছোঁ আৰু খুব কম জুইত এইখিনি ফ্ৰাই কৰিব লাগিব তেতিয়া ধুনীয়াকৈ ভিতৰখন সিজি যাব আৰু ৰংটো ধুনীয়া হ'ব আৰু বেছি যদি আমি জুইটো বহাই দিওঁ তেতিয়া দেই যোৱা নিচিনা হৈ ক'লা পৰি যায় তেতিয়া কিন্তু পিঠাকেইটাও সিমান ভাল নালাগে আৰু এয়া চক খুব ধুনীয়াকৈ হৈ গৈছে ওপৰৰ ৰংটো ধুনীয়া হৈছে আৰু এনেদৰে অলপ সময় ফ্ৰাই কৰাৰ পিছতে এইখিনি এতিয়া হৈ গৈছে মই প্লেটত উঠাই ৰাখিম আৰু বাকী যিখিনি আছে সেই একেধৰণে আমি গোটেই পিঠাখিনি ভাজি ল'ম এতিয়া এইখিনি পিঠাও ভজা হৈ গ'ল গোটেইখিনি মই এখন থালত উঠাই ৰাখিলোঁ এতিয়া মই গেছটো অফ কৰি দিম আৰু যিখিনি চেনীৰ চিৰাপ আমি বনাই ৰাখিছিলোঁ আৰু এতিয়া সেইখিনিত দিব লাগিব পিঠাখিনি
আৰু চেনি চিৰাপখিনি অকণমান গৰমেই হৈ আছে, বহুত বেছিও গৰম নালাগে, অকণমান হাতেৰে চুব পৰা গৰম হ'লেই হ'ব। আৰু পিঠাখিনিও যিহেতু গৰম হৈ আছে, মই গোটেইখিনি পিঠা এতিয়া চেনি চিৰাপত দি দিলোঁ। চেনি চিৰাপত দিয়াৰ পিছত এইখিনি আধা ঘণ্টামান সময় ঢাকোন মাৰি এনেকৈ ৰাখি দিম। এতিয়া আধা ঘণ্টা হৈ গ'ল, আধা ঘণ্টাৰ পিছত আপোনালোকক পিঠাখিনি মই দেখুৱাইছোঁ। আৰু এয়া চাওক, অকণমান পিঠাখিনি ফুলি গ'ল, চেনিৰ ৰসটো ধুনীয়াকৈ ভিতৰত সোমাই গৈছে। মই চামুচেৰে পিঠাখিনি এবাৰ লুটিয়াই দিছোঁ। আৰু এতিয়া ইয়াৰ ওপৰতে মই অকণমান কাজু এনেকৈ গুড়ি কৰি লৈছিলোঁ, কাজু অকণমান দি দিছোঁ, তেতিয়া দেখিবলৈও ভাল লাগে। আৰু এটা পিঠা মই আপোনালোকক অকণমান দেখুৱাইছোঁ ফালি, খুবেই ধুনীয়া হয় আৰু ভিতৰত ৰসটো সোমাই যায়, খাবলৈও খুব বেছি ভাল লাগে। আৰু মই অকণমান আপোনালোকক ফালি দেখুৱাইছোঁ, খুব ধুনীয়া কোমল হৈছে। এয়া চাওক, এই পিঠাবিধ খাবলৈ খুব বেছি ভাল লাগে। আপোনালোকে এই পিঠাক মিঠাই বুলিও ক'ব পাৰে, বা পিঠা আপোনালোকে যি নাম দিয়ে কয়, খাবলৈ খুব বেছি ভাল লাগে। আপোনালোকে নিশ্চয় এই পিঠাবিধ বিহুত বনাবই বুলি আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মোৰ চেনেলৰ যদি আপোনালোক নতুন ভিউৱাৰ্ছ হয়, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।